এইবাৰ কুইজমাষ্টৰৰ ৰূপত মন্ত্ৰী পীযুষ হাজৰিকা বিজেপিক প্ৰতিৰোধ কৰিবলৈ গঠন হোৱা 11টা ৰাজনৈতিক দলৰ বিৰোধী ঐক্যমঞ্চ এবাৰ তুচ্ছ তাচ্ছিল্য কৰিলে পীযুষ হাজৰিকাই কংগ্ৰেছৰ নেতৃত্বত গঠিত হোৱা 11টা ৰাজনৈতিক দলৰ বিৰোধী ঐক্যমঞ্চত কোন কোন ৰাজনৈতিক দল আছে বুলি ওলোটাই সাংবাদিকক প্ৰশ্ন সুধিলে মন্ত্ৰীগৰাকীয়ে নাম নোহোৱা দল সংগঠন নোহোৱা 11টা ৰাজনৈতিক দলে বিজেপি একক ক্ষতি কৰিব নোৱাৰে বুলিও মন্তব্য কৰে পীযুষ হাজৰিকাই নির্বাচনী আয়োগক সাক্ষাৎ কৰিবলৈ যোৱা অসমৰ বিৰোধী ঐক্যমঞ্চক তাচ্ছিল্য কৰি পীযুষ হাজৰিকাই কয় যে বিৰোধী ঐক্যমঞ্চই নির্বাচনী আয়োগক সাক্ষাৎ কৰিবলৈ যোৱা নাই দিল্লী ভ্ৰমণ কৰিবলৈহে গৈছে এইবুলি এতিয়া অসমৰ বিৰোধী ঐক্যমঞ্চৰ তুচ্ছ তাচ্ছিল্য কৰিবলৈ লৈছে পীযুষ হাজৰিকাই মই মানে মই ভাগৰি গৈছোঁ কুইজ এটা কৰোঁ মই আজি মই কুইজাৰি হৈ গ'লোঁ কুইজ এটা কৰোঁ নে আপোনালোকক এই 11টা দলৰ নাম আপোনালোকে জানে নেকি নামকেইটা কওক নামকেইটা কওক 11টাই শুনিছে মই আজি আজি কুইজাৰি হৈ গ'লোঁ মই মই এইটো সদায় সকলোকে কৈ কৈ ভাগৰি গৈছোঁ মই আপোনাক কৈ আছোঁ শুনকচোন মই সকলোৱে মোক সোধে 11টা পাৰ্টি কোন নামেই নাজানো আৰু বেয়া নাপাব কোৱাৰ কাৰণে একদম হাতযোৰ কৰি কৈছোঁ আপোনালোকে যে সোধে আপোনালোকেও নাজানে 11টাই শুনি আছোঁ নামেই নাজানা পাৰ্টিয়ে বিজেপি কিবা কৰিব পাৰিব নেকি নামেই যাৰ নাই যাৰ কোনো গুৰুত্বই নাই যাৰ কোনো দল সংগঠন নাই চাৰিটা দলৰ নাম মই জানো মই সেইটো অস্বীকাৰ নকৰোঁ তেওঁলোকৰো এজন বিধায়ক আছে দুজন বিধায়ক মানে এই অপজিশ্যনৰ গোটেই ছিষ্টেমটোত কংগ্ৰেছক বাদ দি আৰু দুজন বিধায়ক আছে এজন অখিল গগৈ ডাঙৰীয়া এজন আমাৰ মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া বাকীটো নাই পঞ্চায়তটো নাই ক'ৰবাত নগৰ কমিটিত দুজন তিনিজন আছে বাকী দলবিলাকৰ বাকী সাতটা আঠটা দলৰ নাম কোনো নাজানি মই যদি আকৌ কওঁ চাৰিটা বা পাঁচটা দলৰ নামে ক'লোঁ মই কংগ্ৰেছৰ নাম ক'লোঁ ৰাইজৰ দল লুৰিণজ্যোতি গগৈ দলটোৰ নাম কি এ জে পি আৰু কমিউনিষ্ট এই চাৰিটাই জানো বাকীটো নামেই নাজানো সাতটাৰ নামেই নাজানো নাম নথকা পাৰ্টিৰ পৰা কিবা আমাৰ অসুবিধা আছে নেকি সেইটোৱে তেওঁলোকে জানেই তেওঁ খবৰটো ল'বই পাৰি নোৱাৰি নেকি নিৰ্বাচন আয়োগ মই শুনিছিলোঁ নিৰ্বাচন আয়োগৰ সদস্য ইণ্ডিয়াৰে বাহিৰত আছে বুলি শুনিছোঁ এইটো নাটক কৰিবলৈ গৈছে এইটো টুৰিজিম তেওঁলোকৰ ইলেকশ্যন টুৰিজিম প্লাছ ডিলিমিটেশ্যন টুৰিজিম তাৰ বাহিৰে একো নহয় এই ডি এফ অৰ কথাত মই মাত নিম নাটো কিন্তু মই এটা কথা কৈছোঁ যে টুৰিজিম কৰিবলৈ গৈছে দিল্লী ফুৰি ভাল লাগে আৰু এতিয়া কাম বন নাই ক'ত ক'ৰবাত গৈছে কেতিয়াবা কাছাৰত ক'ৰবাত আহিছে শিৱসাগৰত কেতিয়াবা গৈছে ধুবুৰীত কেতিয়াবা বৰপেটাত মানুহ হৈছে 450 চবতে মানুহ 450 আৰু তেওঁলোকে কালি এটা ডাঙৰ কাম কৰি থৈছে তেওঁলোকে যে আন্দোলন কৰি তেওঁলোকৰ লগতো আন্দোলনকাৰী সোমাই গ'ল তেওঁলোকে তেওঁলোকৰ নিজা ষ্টাইলত আমাৰ নিৰ্বাচন আয়োগৰ অফিচৰ সন্মুখত বহি আন্দোলন কৰি থৈ আহিছে।